প্রদেশ কংগ্রেসের হাহাকার লাগিছে রাষ্ট্রপতির নির্বাচনত কমেও চারিজন বিধায়কে ক্রস ভোটিং যে করেছিল সেই কথা নিশ্চিত সেই কথা আমি কোয়া নাই জিতেন্দ্র সিংয়ে কৈছিল সেই কথা ভূপেন বরাই কৈছিল এটা কংগ্রেসের দুর্ভাগ্য চাওক সেই ক্রস ভোটিং করা ব্যক্তিকেজন যে চারিজন অতি কমেও চারিজন বেশি হব পারে ধরে লওয়া হয়েছিল এ ওডিএফ আটাইকেজনে ক্রস ভোটিং করেছে যদিও এ ওডিএফ অস্বীকার করেছে সেই চারিজন বিধায়কক লগত লৈ ভূপেন বরাই বা দেবব্রত শইকীয়াই এটা ন ন কৌশল অবলম্বন করেছে কেনেকৈ আমি বিজেপিক প্রতিহত করিম আর বিজেপিক প্রতিহত করবলৈ যিবোৰ কৌশল অবলম্বন করে সেই চারিজন বিধায়কে লগে লগে খবর দি দিয়ে বিজেপি শিবিরত কেন সেই চারিজন শিবিরে বিজেপির হয়ে কাম করে আছে অবশেষত সেই চারিজন গাদ্দারক বিজেপিয়ে ক্ষমা করব কংগ্রেসে ক্ষমা করে দিছে নাকি আসলে গাদ্দারের ওর কংগ্রেসে সারেন্ডার করে দিছে নাকি বলে প্রশ্ন সম্মুখলৈ আহিছে এক ভয়ানক পরিস্থিতির মাজত এতিয়া কটাবলগীয়া হয়েছে কংগ্রেসের একাংশ বিধায়ক কংগ্রেসের এই বিধায়কসকলে জানে এওঁলোকৰ মাজত অতি কমেও চারিজন গাদ্দার আছে এই চারিজন বিশ্বাসঘাতকে রাষ্ট্রপতির নির্বাচনত কংগ্রেসের পরিবর্তে এন ডি এ রাষ্ট্রপতি প্রার্থীক ভোটদান করেছে সেই কথা প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই ঘোষণা করেছে কিন্তু কোন সেইকেইজন ব্যক্তি সেয়া চিনাক্ত করব নাছিল ভূপেন বরাই কৈছিল আমার লগত এনে ধরনের চারিজন গাদ্দার আছে এই গাদ্দারের বিরুদ্ধে ব্যবস্থা লওয়া আনকি সৌ সিদিনা কংগ্রেসের সাধারণ সম্পাদক জিতেন্দ্র সিং গুয়াহাটির আই গাদ্দারক অতি সোনকালে চিনাক্ত করিম বলে কৈছিল কিন্তু দুঃখের খবর এই যে এতিয়া সেই গাদ্দারের সহ একেলগে বহি কাম করব কংগ্রেসের বাকি বিধায়ক গাদ্দারক কার্যত ক্ষমা করে দিলে নাকি কংগ্রেসে গাদ্দার চিনাক্ত করব নারি হাত দাঙি দিলে নাকি কংগ্রেসে এতিয়া গাদ্দারের কোনো কথা নকয় কংগ্রেস নেতৃত্ব করবলগা কাম থাকে কয় সাংঘাতিক দিকত করবলগা আছে তেওঁলোকে রাইজর মজত করবলগা আছে বিধায়কবিলাকে কেবল সমষ্টি নহয় তেওঁলোকে এটা ইচ্ছা প্রকাশ করেছে অসমৰ বিভিন্ন মানে সমষ্টিবিলাকলৈ গৈ কাম করার ইচ্ছা প্রকাশ করেছে তেওঁলোকে এতিয়া দুই চারিজন বিধায়কৰ কারণে গোটেখিনি বিধায়কক দুখ দিব নোৱাৰি সেই গতিকে এই বিষয়টো এতিয়া সদ্যহতে আমি এই গাদ্দার শব্দটো আমি কব খোঁজা নাই আমি এটা সদ্যহতে ইয়াক স্টপ করেছো কারণ আমি আমার বিধায়কসকলে কালি এটা সৌহার্দ্যপূর্ণভাবে আলোচনা করেছে আর বিধায়কসকলে নিজে কৈছে বিধায়কসকল তো আমার বেলেগ নয় বিধায়কসকল হৈছে পার্ট অফ দা আমার পার্টির একটা পার্ট একটা অংশ গোটা আমার দলের একটা অংশ তেখেতসকলে বিধানসভার ভিতর বিধায়ক সমষ্টির রাইজক বিধায়ক হিসেবে কাম করব কিন্তু তেখেতসকলে নিজে কৈছে যে আমি পার্ট অফ দা পার্টি আর সচাকে পার্ট অফ দা পার্টি গোটে মিলিজুলি একটা মঞ্চত আমি কাম করব খুঁজছো আর সচাকে একটা মঞ্চ কাম করেছে আসলতে এই একটা ভুল মানে ভুল প্রচারহে হয়ে আছে কিন্তু কালি একচুয়ালি এই কিন্তু গাদ্দার বিধায়কটোর কথাটো এটা আমি সদ্যহতে করা নাই কারণ কেলে আমি রেক্টিফিকেশন যদি কোনোবাই করেছিল আমি রেক্টিফিকেশন হবর কারণে আমি পরামর্শ দিছো সোমবারে নিশা রাজীব ভবনত কংগ্রেস বিধায়কসকলে এখন বৈঠক অনুষ্ঠিত হয়েছিল বৈঠকত কংগ্রেসে কেতবোৰ রণকৌশল প্রস্তুত করে রণকৌশল অনুসরি এতিয়াৰ কংগ্রেস বিধায়কে গাদ্দার বিধায়কৰ ওপৰত কোনো কথা স্তব হোৱা নাই গোটেই বিষয়টো যেহেতুকে দিল্লীৰ নজৰত আছে মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ হাতত আছে তেওঁলোকৰ বাহিৰে বাকী সকলে এই বিষয়টো উত্থাপন কৰাৰ ক্ষেত্ৰত যাতে সকলোৱে নহ'লে বিভিন্নজনে এই কথাবিলাক কৈ থাকে আৰু সেইটোৱে আমাৰ দলৰ কৰ্মীসকলৰ মাজত এটা বিভ্ৰান্তি সৃষ্টি কৰে যাৰ কাৰণে এই কথাটো প্ৰায় এতিয়া আমি কোৱাৰ পৰা আমি বাৰণ থাকিবৰ কাৰণে আমাৰ কালি পৰামৰ্শ দিয়া হৈছে ফেচবুকত মুকলি খুব প্ৰকাশ কৰিছিল ৰাণা গোস্বামী দলীয় মঞ্চত মুকলিভাৱে সকলো কম বুলি কৈছিল ৰাণা গোস্বামী এতিয়া সেই ৰাণা গোস্বামী মনে মনে থাকিবলৈ বাধ্য হৈছে এই কথাটো এনেকুৱা যে মুখ বন্ধ কৰা বুলি নহয় দলৰ কিছুমান ষ্ট্ৰেটেজি থাকে এই ষ্ট্ৰেটেজিক আমি বিশেষভাৱে আলোচনা কৰাৰ পিছত এই ষ্ট্ৰেটেজি আমি গ্ৰহণ কৰোঁ আৰু এইটো এটা আমাৰ এইটো কমপ্লিটলি এটা আমাৰ গোপনীয় চিক্ৰেট ষ্ট্ৰেটেজি যিটো ষ্ট্ৰেটেজিক লৈ পেলাই কালি আমি বহিছোঁ আৰু এতিয়া সেইকাৰণে আমি কিছুদিন আমি সেইকাৰণে আমাৰ ষ্ট্ৰেটেজিক আমি প্ৰকাশ কৰিব নোখোজোঁ আমাৰ ষ্ট্ৰেটেজিক সাংগঠনিক ষ্ট্ৰেটেজি এইটো এটা সাংগঠনিক ষ্ট্ৰেটেজি গতিকে মুখ বন্ধ কৰা কোনো বিষয়ে নহয় মুখ যিটো সত্য কথা ৰাণা গোস্বামীয়ে সদায় কৈ আহে কৈয়ে থাকিব কিন্তু এইটো এটা কালি যিটো মই আমি কৈছোঁ এতিয়া মই যিটোখিনি কথা ক'লোঁ এইটো আমাৰ দলৰ এটা ষ্ট্ৰেটেজিৰ ভিতৰত আমি থাকিব লগা হৈছে ডেফিনেটলি দিছোঁ কিন্তু নাই নাই মুখ বন্ধ কৰা নহয় মোক মানে মই কৈছোঁ নহয় আপোনালোকে যিখিনি কথা কৈছোঁ সত্য কৈ কিন্তু ষ্ট্ৰেটেজি আমাৰ এটা দলৰ নতুন ষ্ট্ৰেটেজি লৈছোঁ দলৰ কাৰণে যিহেতুকে মুখ বন্ধ নহয় মোৰ বুলি নহয় নহয়
আপুনি কোনো মানে জনপ্ৰতিনিধিয়ে কওক বা আমাৰ দলৰ নেতাই কওক বিভিন্ন সময়ত যিকোনো বিবৃতি মানে যিকোনো কথা ক'ব নোৱাৰিব নহয় মানে সেই কথাটো হৈছে যে কোনো নক'ব কাৰণ কেলৈ কৈছোঁ আমি যি ক'ম আমাৰ দলৰ স্বাৰ্থত ক'ম যি কৰিম দলৰ স্বাৰ্থত কৰিম এতিয়া গাদ্দাৰৰ সৈতে সহভাগ কৰিব লাগিব কংগ্ৰেছে কংগ্ৰেছে ভালকৈ জানে তেওঁলোকৰ মাজত কেইজনমান বিশ্বাসঘাতক আছে যিকেইজন বিশ্বাসঘাতক বিজেপিৰ অতি ঘনিষ্ঠ কিন্তু তথাপিও তেওঁলোকক চিনাক্ত কৰিব নোৱাৰে একেলগে সহবাস কৰি বিজেপি বিৰোধী যুঁজত নামি ফুৰিব লাগিব কংগ্ৰেছ নেতৃত্ব এইকেইদিন বিদ্যুতৰ নিৰিখ বৃদ্ধি পাইছে এই বিষয়টো সংক্ৰান্তত আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেজপুৰত ঘোষণা কৰিছে যে যিসকলৰ বিদ্যুতৰ বিল বৃদ্ধি পাইছিল তেওঁলোকে যদি ভাবে বিল বেছিকৈ বৃদ্ধি পাইছে তেওঁলোকে আবেদন কৰিব পাৰিব সেই আবেদনৰ ওপৰত পৰীক্ষা কৰি যদিহে সঁচাকৈ বিল বেছি হৈছে তেনেহ'লে সেই বিল পৰৱৰ্তী সময়ত এডজাষ্ট কৰিবলৈ চেষ্টা চলোৱা হ'ব তেজপুৰৰ কাহিনী তেজপুৰত মুখ্যমন্ত্ৰী আজি উপস্থিত আছিল আচলতে তেজপুৰত ইন্দিৰা মিৰি পেঞ্চন যোজনা কাৰ্যসূচীত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে ৰেচন কাৰ্ড থকা 52 লাখ পৰিয়ালক 5 লাখ টকীয়া স্বাস্থ্য বীমা আঁচনিত সামৰি লোৱাৰ এক আঁচনি তৈয়াৰ কৰিছে চৰকাৰে তেজপুৰৰ এক ৰাজহুৱা অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মঞ্চত এগৰাকী মহিলাক এখন চেক প্ৰদান কৰিছে মুখ্যমন্ত্ৰী মহিলাগৰাকীৰ লগত এটি কণমানি সংগ্ৰাম এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কণমানি ছোৱালীজনীৰ সৈতে কথা পাতিছে পিছ মুহূৰ্তত কোলাত দাঙি লৈছে মুখ্যমন্ত্ৰীক নিচেই কাষত লগ পালে এই কণমানি ছোৱালীজনী আচলতে তেজপুৰত ইন্দিৰা মিৰি বিধৱা পেঞ্চনৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই আঁচনিৰ জৰিয়তে বিভিন্ন শ্ৰেণীৰ স্বামী হৰা মহিলাক আৰ্থিক সাহায্য প্ৰদান কৰিছিল ৰাজ্য চৰকাৰে সেই অনুষ্ঠানতেই মুখ্যমন্ত্ৰীয়ে এক তাৎপৰ্যপূৰ্ণ ঘোষণা কৰে ৰেচন কাৰ্ড থকা পৰিয়ালক স্বাস্থ্য বীমা আঁচনিত সামৰি ল'ব চৰকাৰে একো একোটা পৰিয়ালে 5 লাখ টকা পৰ্যন্ত বীমা সাহায্য লাভ কৰিব তেজপুৰত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইটো সিদ্ধান্ত লৈছোঁ যে অসমৰ যিমান পৰিয়ালৰ ৰেচন কাৰ্ড আছে তাৰমানে 52 লাখ পৰিয়ালক আমি বিনামূলীয়া স্বাস্থ্য সেৱা 5 লাখ টকা পৰ্যন্ত বছৰি তেনেকুৱা এখন আঁচনি আমি প্ৰস্তুত কৰিছোঁ অৰ্থাৎ তেওঁলোকে প্ৰাইভেট নাৰ্ছিং হোম যিসকল এম্পেনেল হ'ব বা গভৰ্ণমেণ্ট হস্পিটেল হ'ব এটা পৰিয়ালে বছৰি 5 লাখ টকালৈকে ট্ৰিটমেণ্ট ল'ব পাৰিব যদিও প্ৰধানমন্ত্ৰী আৰোগ্য যোজনা আছে জন আৰোগ্য যোজনা আছে সি অসমৰ 26 লাখ পৰিয়ালকহে কাভাৰ কৰে আমি সেই আঁচনিখন সাৰ্বজনীন কৰিব খুজিছোঁ অৰ্থাৎ যাৰে ৰেচন কাৰ্ড আছে তেওঁলোকে এই আঁচনিখন পাব অলপ সময় লাগিব আৰু 2-3 মাহ আমি সেই আঁচনিখন অসমত আৰম্ভ কৰিব ইন্দিৰা মিৰি আঁচনিৰ জৰিয়তে ৰাজ্য চৰকাৰে একাংশ স্বামীহাৰা মহিলাক সহায় কৰিবলৈ আগবাঢ়ি আহিছে প্ৰশ্ন হৈছে এই সাহায্যৰ পৰিমাণ কিমান হ'ব 18 বছৰৰ পৰা 45 বছৰৰ বয়সৰ ভিতৰত যিসকল দুৰ্ভগীয়া মহিলাই বিধৱাৰ সাজ পৰিধান কৰিবলগীয়া হ'ল তেখেতসকলৰ বাবে ৰাজ্য চৰকাৰে আগবঢ়োৱা এখন নতুন আঁচনি সেই আঁচনিৰ অধীনত আমি 25,000 টকাকৈ মুকলি কৰি দিছোঁ এতিয়াৰ পৰা যিসকল মহিলাই 18 পৰা 45 বছৰৰ ভিতৰত বিধৱাৰ সাজ পৰিধান কৰিব দুৰ্ভাগ্যজনকভাৱে বাধ্য হয় সেই দুৰ্ভগীয়া পৰিয়াল বা আই মাতৃসকললৈ এই 25,000 টকাকৈ আমি এককালীন সাহায্য আগবঢ়াই থাকিম কেতিয়াবা 3 মাহৰ মূৰত কেতিয়াবা 6 মাহৰ মূৰত এই আঁচনিৰ ধন প্ৰদানৰ কাম চলি থাকিব এই আঁচনিৰ অধীনত আজিৰ দিনটোত প্ৰায় 11,896 গৰাকী আই মাতৃ উপকৃত হ'ব মই প্ৰত্যেক পৰিয়ালক সমবেদনা জনাইছোঁ আৰু এই দুৰ্ভাগ্যৰ সময়ত তেওঁলোকৰ কাষত থিয় হৈ থাকিবলৈ ভগৱানে আমাক যি শক্তি দিলে তাৰ বাবে ভগৱানক ধন্যবাদ জনাইছোঁ ৰাজ্য চৰকাৰৰ হাতত এতিয়া পৰ্যাপ্ত পৰিমাণৰ ধন নাই নেকি কেগৰ প্ৰতিবেদনে প্ৰকৃততে কি কৈছে এই ক্ষেত্ৰত চৰকাৰৰ স্থিতি কি কৈছে আৰ্থিক অৱস্থা বেয়া আমি 1 লাখ চাকৰি দিছোঁ আগত চৰকাৰে দিব পৰা নাছিল গতিকে আগৰ চৰকাৰ আৰ্থিক অৱস্থাতকৈ আমাৰ চৰকাৰ ভাল হ'ব লাগিব
আগত অরুণোদয় নাছিল, আমি অরুণোদয় দিছোঁ, গতিকে আগতকৈ ভাল হ'ব লাগিব। আগত এইটো 25,000 টকাৰ আঁচনি নাছিল, আগতকৈ আমি দিছোঁ ভাল হ'ব লাগিব। হয়তো হ'ব পাৰে যে দিল্লী মুম্বাইতকৈ ভাল নহয়, কিন্তু আগৰ অসমতকৈতো আজি অসমত ভাল নহ'লে 25-23 মেডিকেল কলেজ ক'ৰ পৰা হ'ব? এইটোতো কেগক নালাগে, সাধাৰণ ৰাইজৰ মাজত গ'লে আমি দেখা পাওঁ যে আগত যিমান পকী ৰাস্তা আছিল তাতকৈ এতিয়া পকী ৰাস্তা বেছি হৈছে। আগত বানপানীৰ সাহায্য পাওঁতে 2-3 মাহৰ জেগাত 4 বছৰ ৰখিব লাগিছিল। 2017ৰ বানপানীৰ সাহায্য হয়তো ক'ৰবাত আজিও পোৱা নাই, 2011ৰ আজিও পোৱা নাই, 2009ৰ আজিও পোৱা নাই, আমাৰ সাহায্য 2 মাহতে পালে। গতিকে আৰ্থিক অৱস্থা বেয়া হ'ব পাৰে, কিন্তু বেয়া হ'লেও ৰাইজক আমি দুখত থাকিব দিয়া নাই। আঁচনিটোতো দিবই লাগিব না, নহ'লে মানুহে আমাক কিয় চৰকাৰত ৰাখিব? যদি বানপানীত ঘৰ যোৱা মানুহক আমি ঘৰ নিদিওঁ, দুখীয়াক যদি বিপদৰ সময় নাচাওঁ, তে আমাক চৰকাৰ কিয় ৰাখিব? গতিকে কেগে কি লিখিছে মই পঢ়া নাই, কিন্তু সাধাৰণভাৱে মই বিত্তমন্ত্ৰী হিচাপে জানো যে তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে অসমত 42,000 কোটি টকাৰ বাজেট আছিল, আজি আমাৰ 1,10,000 কোটি টকাৰ বাজেট। ৰাজ্য চৰকাৰে দাবী কৰে চৰকাৰৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন আছে, যাৰ বাবে বিভিন্ন আঁচনি সুচাৰুৰূপে কাৰ্যকৰী কৰিবলৈ সক্ষম হৈছে চৰকাৰ। ব্যুৰো ৰিপৰ্ট, DY365। এইখিনিতে ল'ম এটা বাণিজ্যিক বিৰতি। বাণিজ্যিক বিৰতিৰ পিছত আছে 60 ছেকেণ্ডত ৰাজ্যখনৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। বিহপুৰীয়াত ইন্দিৰা মিৰি পেঞ্চন গ্ৰহণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে কৃষিমন্ত্ৰী অতুল বৰাই। বিজনীৰ মাজাৰাবাৰীত SSB আৰু আৰক্ষীয়ে অভিযান চলাই বৃহৎ পৰিমাণৰ কাঠৰ খুন্দা জব্দ কৰে। বকুৰ বনগাঁওবুৰিত গাঁওৰক্ষী বাহিনীয়ে 28টাকৈ চোৰাং গৰু উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ডিগবৈ পাবৈ চাহ বাগিচাত দুদিন ধৰি আবদ্ধ হৈ আছে আঘাতপ্ৰাপ্ত এটা হাতী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গহপুৰত উপস্থিত হৈ শ্বহীদ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। হাজো আৰক্ষীয়ে অভিযান চলাই ৰাহুল আলী নামৰ এজন ড্ৰাগছ মাফিয়াৰ পৰা 5,75,000 টকা উদ্ধাৰ কৰে। তামিলনাডুত উপস্থিত হৈ অসমৰ বন বিভাগৰ দল এটাই জয়মালাৰ খবৰ লয়। মহানগৰীৰ কালাপাহাৰৰ কলনী বজাৰত এখন ফাষ্টফুডৰ দোকানত অগ্নিকাণ্ড সংঘটিত হয়। 8টাকৈ আদিবাসী বিদ্ৰোহী সংগঠনৰ সৈতে কেন্দ্ৰীয় চৰকাৰৰ হোৱা চুক্তিৰ বিৰোধিতা কৰিছে বিজেপি বিধায়ক তেৰছ গোৱালাই।